উদ্যোগিক বিকাশৰ ক্ষেত্ৰত ভাৰতে আজি যি আন্তঃৰাষ্ট্ৰীয় খ্যাতি আৰু সুনাম অৰ্জন কৰিছে তাৰ মূলতে আছে প্ৰাগ স্বাধীনতা যুগতে এজন মহান ভাৰতীয়ে এই ক্ষেত্ৰত আগবঢ়োৱা তেওঁৰ এক গুৰুত্বপূৰ্ণ অৰিহণা আৰু নিজ বুদ্ধিবৃত্তি আৰু অক্লান্ত পৰিশ্ৰমৰ যোগেদি তেওঁ কেৱল ভাৰততেই নহয় সমগ্ৰ বিশ্বৰ ভিতৰতে এজন শ্ৰেষ্ঠ উদ্যোগপতি হিচাপে নিজকে প্ৰতিষ্ঠিত কৰি থৈ গৈছে আৰু সেইজন মহান ভাৰত সন্তান হৈছে জামছেদজী নাছেৰৱানজী টাটা নমস্কাৰ প্ৰিয় দৰ্শক মোৰ নাম অমৰজিত বৰুৱা আৰু আপোনাক নব্য ভাৰতৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজিৰ এই বায়'গ্ৰাফী ছিৰিজত টাটা গ্ৰুপৰ প্ৰতিষ্ঠাপক জামছেদজী টাটাৰ বায়'গ্ৰাফী আমি ইয়াত বিশ্লেষণ কৰিম আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পাব ইয়াৰ আগতে মই আলফ্ৰেড নোবেলৰ বায়'গ্ৰাফী ৰিভিউ কৰি ৰাখিছোঁ সেইটো আপোনালোকে চাব পাৰে জামছেদজী টাটাৰ জন্ম হৈছিলে বৰোদাৰ নাভাচাৰীত আৰু তেখেতৰ 1839 চনত তেখেতৰ জন্ম হৈছিলে আৰু তেখেত এগৰাকী পাৰ্চি পৰিয়ালৰ আছিলে আৰু যিহেতু তেতিয়া পাৰ্চীসকলে বিশেষকৈ শিল্প বাণিজ্যৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিছিলে আৰু সেই তাৰ প্ৰভাৱ তেওঁলোকৰ পৰিয়ালতো পৰিছিলে টাটা পৰিয়ালে সেই কালতেই শিল্প বাণিজ্যৰ ক্ষেত্ৰত ভাৰত তথা আন্তৰ্জাতিক মহলত তেনেকুৱা ধৰণৰ বিভিন্ন শিল্প বাণিজ্যৰ ব্যৱস্থা তেতিয়া গ্ৰহণ কৰিছিলে আৰু জামছেদজী টাটাৰ দেউতাকৰ প্ৰধান ব্যৱসায়ীও আছিলে শিল্প বাণিজ্যৰ ক্ষেত্ৰত তেওঁ যথেষ্ট ভূমিকা পালন কৰিছিলে আৰু জামছেদজী টাটাৰ দেউতাকে যি ব্যৱসায় কৰিছিলে তেওঁৰ এক আটাইতকৈ এটা বিশাল ব্যৱসায় তেওঁ সম্পৰ্ক স্থাপন কৰিছিলে চীন দেশৰ সৈতে আৰু এনে এটা পৰিয়ালৰ সন্তান হিচাপে তেওঁ সুখ সমৃদ্ধি আৰু প্ৰাচুৰ্যৰ মাজত যিহেতু তেখেত ডাঙৰ দীঘল হৈছিলে আৰু তেওঁৰ প্ৰাৰম্ভিক শিক্ষা ঘৰুৱা চহৰ নাভাচাৰীতে তেখেতৰ আৰম্ভ হৈছিলে আৰু তাৰ পাছত তেওঁ সেই শিক্ষা শেষ কৰাৰ পাছত বোম্বাইৰ এলফিনষ্টন কলেজত তেওঁৰ নাম ভৰ্তি কৰাইছিলে সেই সময়ত বোম্বাইৰ যি এলফিনষ্টন কলেজ সেইখন কলেজ এখন বিশ্ববিখ্যাত কলেজ আছিলে আৰু তাৰ পৰাই তেখেতে স্নাতক ডিগ্ৰী লাভ কৰে প্ৰায় 20 বছৰ বয়সতে তেখেতৰ কলেজীয়া শিক্ষা শেষ কৰি পুনৰ তেওঁ দেউতাকৰ কাৰবাৰ অৰ্থাৎ ব্যৱসায় বাণিজ্যত দেউতাকক সহায় কৰিবলৈ আগবাঢ়ি আহে আৰু অৱশ্যে তেওঁলোকৰ এইটো ফিক্স আছিলে যে তেওঁলোকৰ শিক্ষা শেষ কৰাৰ পিছত যে তেওঁলোকে পুনৰবাৰ ব্যৱসায় বাণিজ্যলৈকে যে ঘূৰি আহিব সেইটো কথা তেওঁলোকে থিৰাং কৰি ৰাখিছিলে আৰু সেইবাবে পঢ়াৰ শেষ কৰাৰ পিছত টাটা জামছেদজী টাটাই ব্যৱসায়ত সোমাবলগীয়া হৈছিলে তেওঁ যেতিয়া ব্যৱসায়ত হাত দিছিলে হাত দিয়াৰ পাছতেই তেওঁলোকে ধৰিব পৰা গৈছিলে যে তেওঁৰ যি অসাধাৰণ স্কিল ব্যৱসায়ৰ ক্ষেত্ৰত সেইটো তেখেতৰ এটা অপৰিকল্পিত আছিলে কিন্তু সেইটো এটা অদ্ভুত ক্ষমতা আছিলে কিয়নো তেওঁ যি সিদ্ধান্ত লৈছিলে জামছেদজী টাটাই সেইটো আপোনালোক পিছলৈকে কৈ আছোঁ যে তেওঁ বিশেষকৈ কৰ্মচাৰী নিয়োগ কৰাৰ ক্ষেত্ৰত সেই সময়ত যিহেতু সেই সময়ত সকলো কৰ্মচাৰীৰ হাতত শিক্ষাৰ অৰ্হতা নাছিলে কিন্তু তেওঁলোকে স্কিলৰ ওপৰত ভিত্তি কৰি কৰ্মচাৰীসকলক নিযুক্তি দিছিলে আৰু কেইদিনমানৰ ভিতৰতে টাটাৰ কাৰ্যকলাপলৈ লক্ষ্য ৰাখি পৰিয়ালৰ সকলোটি সদস্যই তেওঁৰ যি উচ্চাকাংক্ষা আৰু অনুভূতি সেই বিষয়ে তেওঁলোকে জানিব পাৰিছিলে আৰু সেই সময়ত জামছেদজীৰ দেউতাকৰ ব্যৱসায় যথেষ্ট ভাল চলিছিলে চীন দেশৰ লগত আৰু জামছেদজীয়ে তেতিয়াই চীন দেশৰ যি ব্যৱসায়ীসকল সেইসকলৰ লগত কথা বতৰা পাতি তেওঁলোকৰ কৌশলসমূহ শিকি তেওঁ নিজৰ ব্যৱসায়ত খটুৱাবলৈ তেওঁ আৰম্ভ কৰি দিছিলে আৰু সেইটো তেওঁৰ এটা অন্য ধৰণৰ এটা গুণ আছিলে জামছেদজী টাটাৰ ইয়াৰ পিছত সেই সময়তে যেতিয়া চীন দেশৰ লগত বেপাৰ বাণিজ্য তেওঁলোকৰ ভাল হ'বলৈ লৈছিলে কিন্তু সেই সময়তে আমেৰিকাত গৃহযুদ্ধই দেখা দিছিলে গৃহযুদ্ধই দেখা দিয়াৰ বাবে তেওঁলোকৰ চীন দেশত যি ব্যৱসায় বাণিজ্য কৰিছিলে সেই ব্যৱসায় বাণিজ্যৰ বস্তুসমূহ ৰপ্তানি কৰাত তেওঁলোকৰ যথেষ্ট বিৰূপ প্ৰভাৱ পৰিছিলে আৰু সেইবাবে ব্যৱসায়ত তেতিয়া লোকচানৰ সন্মুখীন হ'ব লগা হৈছিলে কিন্তু বেছিদিন এয়া নাথাকিলে কাৰণ জামছেদজী টাটাই ইয়াক খুব সুচাৰুৰূপে পৰিচালনা কৰিব পাৰিছিলে আৰু যি তেওঁলোকৰ অৰ্থৰ লোকচান হৈছিলে পিছত অন্য দেশৰ লগত ব্যৱসায় বাণিজ্য কৰি তেওঁলোকে ইয়াত যি লোকচান হৈছিলে সেই লোকচান ভৰপূৰ কৰিবলৈ তেওঁলোকে সক্ষম হৈছিলে গতিকে জামছেদজী টাটাই
প্ৰথমৰ পৰাই তেওঁ যি অভিজ্ঞতা লাভ কৰিছিলে বিভিন্ন দেশ ভ্ৰমণ কৰি সেই অভিজ্ঞতাসমূহ সম্পূৰ্ণৰূপে তেওঁলোকৰ ব্যৱসায়ত তেওঁলোকে তেওঁ ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিছিলে 1877 চনত তেওঁ নাগপুৰত এটা কাপোৰৰ মিল খোলে আৰু এই কামৰ যোগেদি তেওঁ গোটেই সেই ভাৰতত সেই সময়ত এটা সাহসৰ পৰিচয় দিছিলে কাৰণ সেইখিনি সময়ত আন কোনো ব্যৱসায়ীয়ে নাগপুৰৰ দৰে এখন ঠাইত কাৰণ নাগপুৰ এখন প্ৰসিদ্ধ ঠাই আছিলে তাত এনেধৰণৰ ডাঙৰ উদ্যোগ স্থাপন কৰাটোৰ কথা কোনেও ভাবিবই নোৱাৰিছিলে কিন্তু জামছেদজীয়ে কেৱল মিল স্থাপন কৰাতে তেওঁ ক্ষান্ত থকা নাছিলে আৰু ভাৰতীয় ব্যৱসায়ত কেনেকৈ নতুন নতুন কৌশলসমূহ আনিব পৰা যায় আধুনিক যন্ত্ৰপাতি কেনেকৈ আমদানি কৰিব পৰা যায় মিল মজুদাৰসকলক দৰমহাৰ গাঁথনি কেনেকৈ ঠিক কৰিব পৰা যায় সেইবিলাকৰ ওপৰত তেওঁ পৰিৱৰ্তন আনিছিলে আৰু মিল মজুদাৰসকলো সেই সময়ত যথেষ্ট তেওঁলোকৰ অৰ্থনৈতিকভাৱে সবল হৈছিলে কাৰণ তেওঁলোকৰ দৰমহা পাতি এটা মজবুত দৰমহা তেওঁলোকক দিবলৈ জামছেদজী টাটাই চেষ্টা কৰিছিলে আৰু তাৰ ক্ষেত্ৰতে নহয় তেওঁলোকক বিভিন্ন সময়ত বোনাছ দিয়াৰ ব্যৱস্থা সেইবিলাক তেওঁ সা সুবিধা কৰি দিছিলে তেওঁৰ এই ধৰণৰ কাৰ্যপন্থাই অতি সোনকালেই তেওঁলোকৰ যি ব্যৱসায় সেই ব্যৱসায়ত এটা নতুন ৰূপ দিছিলে আৰু লাভৰ গত ক'বলৈ গ'লে তেওঁলোকে যথেষ্ট কোটি টকা তেওঁলোকে উপাৰ্জন কৰিবলৈ সক্ষম হৈছিলে সেই সময়ত 1886 চনত তেওঁলোকৰ কুৰলাত এটা চাৰানামী মিল আছিলে আৰু সেই মিলটো নৱগঠিত স্বদেশী কোম্পানীৰ হাতত তেওঁলোকে অৰ্পণ কৰিছিলে আৰু সেই একে বছৰতে আহমেদাবাদত থকা যি এজন্ম মিল আছিলে সেই মিলটো তেওঁলোকে উন্নীত কৰিছিলে মানে কিছু সাল সলনি কৰি তেওঁলোকে তাক ডেভেলপ কৰিছিলে ইয়াৰ প্ৰথমটো কাৰ্যই স্বদেশী আন্দোলনৰ প্ৰতি থকা যি জামছেদজীৰ অনুৰাগৰ ভাৱ আৰু পিছৰটো কাৰ্যই যি বস্ত্ৰ উদ্যোগ আধুনিকৰণৰ ব্যৱস্থা কৰিছিলে সেই ক্ষেত্ৰত জামছেদজীৰ উৎসাহী মনোভাৱৰ এটা পৰিচয় তেওঁ দিবলৈ চেষ্টা কৰিছিলে আৰু অৱশ্যে তেওঁ এই জীৱনৰ সম্পূৰ্ণ এটা পৰিচয় নহয় কিয়নো বস্ত্ৰ উদ্যোগৰ আধুনিকৰণৰ তেওঁৰ জীৱনৰ মাত্ৰ এটা ক্ষুদ্ৰ অংশ হয় কাৰণ পিছলৈ আমি পঢ়িম যি তীখা উদ্যোগৰ কথা প্ৰথমে তেওঁ বস্ত্ৰ উদ্যোগৰ জৰিয়তে নিজৰ ব্যৱসায় বা নিজৰ আৰম্ভ কৰিলে আৰু পিছত তেওঁ তীখা উদ্যোগ কেনেকৈ ভাৰতত স্থাপন কৰিব পাৰি সেই তাৰ ওপৰত তেওঁ গুৰুত্ব দিছিলে জামছেদজীৰ জীৱনৰ আন এটা প্ৰধান লক্ষ্য আছিলে যে বোম্বাই চহৰখনৰ সম্প্ৰসাৰণ কৰা আৰু সৌন্দৰ্যবৰ্ধন কৰা আৰু ইয়াৰ বাবে তেওঁ অন্যান্য পাৰ্চী পৰিয়ালসমূহৰ সৈতে লগ লাগিছিলে তেওঁলোকৰ লগত আলোচনা কৰিছিলে আৰু আলোচনা কৰি তেওঁলোকে পাৰ্চী জিমখানা এটা স্থাপন কৰিছিলে আৰু ইয়াৰ লগে লগে ৰাজমহল হোটেলৰ নিৰ্মাণতো সহায় আগবঢ়ায় আৰু চহৰৰ গুৰুত্বপূৰ্ণ অঞ্চলসমূহত নিজ ধনেৰে তেওঁ বিভিন্ন ধৰণৰ প্ৰতিষ্ঠানসমূহ তেওঁ নিৰ্মাণ কৰিছিলে আৰু সেই উদ্দেশ্যে বোম্বাই চহৰলৈ পৰ্যটকসকলক কেনেকৈ আকৰ্ষণ কৰিব পাৰি তাৰ ওপৰতো তেওঁ ধ্যান দিছিলে আৰু বোম্বাই চহৰখন যিহেতু উন্নতিৰ পথত যেতিয়া অগ্ৰগামী হৈছিলে আৰু তাৰ লগে লগে পৰ্যটকসকল বোম্বাই চহৰলৈ আহিছিলে আৰু ইয়াৰ পিছত তেওঁ ঘৰুৱা চহৰ নাভাচাৰীৰ ফালে তেওঁ মন দিয়ে আৰু সেই ঠাইত বিশুদ্ধ খোৱাপানীৰ ব্যৱস্থা তেওঁ কৰিছিলে আৰু বিশুদ্ধ খোৱাপানীৰ ব্যৱস্থা কৰিবৰ বাবে তেওঁ পকীনাথ খন্দুৱাই এনেধৰণৰ বিভিন্ন উন্নয়নমূলক কামো জামছেদজী টাটাই কৰিছিলে আৰু ইয়াৰ উপৰি নাভাচাৰীৰ যি বিভিন্ন ঠাইত তেওঁ কেইবাখনো শিক্ষানুষ্ঠান প্ৰতিষ্ঠা কৰিছিল কেৱল মিল প্ৰতিষ্ঠা কৰিয়ে বা উদ্যোগপতি হৈয়ে যে তেওঁ কেৱল উদ্যোগৰ লগতে জড়িত হৈ থাকিব তেনেকুৱা নহয় বহুতো সামাজিক কাম তেখেত জামছেদজী টাটাই কৰিছিলে আৰু সেইবাবে তেওঁ যথেষ্ট ভাৰতত বিখ্যাত এগৰাকী উদ্যোগপতি আছিলে সেই সময়ত প্ৰকৃতপক্ষে তীখা উদ্যোগৰ ক্ষেত্ৰত টাটাই সেই কালত যি এক বৈপ্লৱিক সিদ্ধান্ত গ্ৰহণ কৰিছিলে সিয়েই আধুনিক ভাৰতৰ বাস্তৱ প্ৰগতিৰ এটি ভেটি সুদৃঢ় ভেটি ৰচনা কৰিছিলে ভাৰতীয় উদ্যোগৰ যি আধুনিকৰণৰ বাবে বিদ্যুৎ শক্তিৰ ব্যৱহাৰ আৰু বৈজ্ঞানিক আৰু কাৰিকৰী শিক্ষাৰ যি প্ৰসাৰ কৰিব লাগে তাৰ বাবে গুৰুত্বপূৰ্ণ দিছিলে খুব দৃঢ়ভাৱে গুৰুত্ব দিছিলে জামছেদজী টাটাই আৰু সেইবাবে গুৰুত্ব দিয়াৰ বাবে জামছেদজী টাটাই এই ক্ষেত্ৰত বাটকটীয়া ভূমিকা তেওঁ গ্ৰহণ কৰিছিলে তেওঁ বহুত দিন ধৰি সপোন দেখি আহিছিলে যে ভাৰতত এটা তীখা উদ্যোগ স্থাপন কৰিব লাগে আৰু সেই সময়লৈকে উপমহাদেশ মানে ভাৰতৰ কথা কৈছে উপমহাদেশখনৰ বিভিন্ন অঞ্চলত যিবোৰ লুৰ খনিৰ সন্ধান পোৱা গৈছিল আমাৰ ভাৰতত তাৰ পৰা
যিবিলাক লুৰ খনিৰ পৰা লুবিলাক আহৰণ কৰাৰ যি সামান্য পৰিমাণৰ যি তীখা উৎপাদন কৰিব পৰা যায় সেইটো এটা পুৰণিকলীয়া এটা ভাৰতত কৌশল আছিলে লুৰ খনিৰ পৰা যি পিছত তীখা উৎপাদন কৰা সেইবিলাক এটা পুৰণিকলীয়া এটা কৌশল আছিলে আৰু সেইবাবে সেই কৌশলেৰে অধিক পৰিমাণৰ তীখা উৎপাদন কৰাটো অসম্ভৱ আছিলে ইফালে সেই সময়তেই পৃথিৱীৰ বিভিন্ন দেশৰ লগতে ভাৰততো ব্ৰিটিছে ৰেলালি পতাৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্ট গুৰুত্ব দিছিল আৰু সেইবাবে বৃহৎ পৰিমাণৰ তীখাৰ প্ৰয়োজন হৈছিলে ভাৰতত ৰেল লাইন বহুৱাবৰ বাবে ব্ৰিটিছ শাসকসকলে নিজ দেশৰ পৰা যিবোৰ তীখাৰ চিৰি আমদানি কৰিছিলে সেইবিলাক অতি নিম্নমানৰ হৈছিলে আৰু সেইবিলাকৰ ওপৰেদি যদি ট্ৰেইন যায় সেইবিলাক গলি যায় কাৰণ ভাৰতত উষ্ণতাটো যথেষ্ট বেছি ব্ৰিটিছৰ তাতকৈ গতিকে পৰিৱেশৰ লগত খাপ নাখাইছিলে আৰু সেইবাবে তেওঁলোকক উন্নতমানৰ তীখা প্ৰয়োজন আছিলে আৰু আমদানি কৰি অনাৰ বাবে তেওঁলোকৰ যথেষ্ট খৰচো পৰিছিলে আৰু আমদানি কৰাৰ ফলত ভাৰতৰ অৰ্থনীতিটো তেতিয়া এক অবাঞ্ছিত হেঁচা পৰিছিলে কাৰণ আমদানি কৰি যিহেতু ভাৰতলৈ আনিছিলে গতিকে ভাৰতৰ পৰাই যিহেতু তেওঁলোকে টেক্স কালেকশ্যন কৰিছিলে গতিকে ভাৰতীয়সকলৰ ওপৰত টেক্সৰ বোজা অধিক বৃদ্ধি পাইছিলে আৰু অন্যহতে ভাৰতত এনে কোনো শিল্পপতি সেই সময়ত এই প্ৰত্যাহ্বান গ্ৰহণ কৰাৰ কাৰোৰে সাহস নাছিলে যি এটা বৃহৎ তীখা উদ্যোগ গঢ়ি তুলি ব্ৰিটিছ শাসনৰ বিৰুদ্ধে এক যোগ্য প্ৰত্যুত্তৰ কোনোবাই দিব পাৰে আৰু এনে এটা সময়তে এই প্ৰত্যাহ্বান গ্ৰহণৰ বাবে আগবাঢ়ি আহিছিলে জামছেদজী নৰসিংহজী টাটা কেনেকৈ ব্ৰিটিছৰ আগত তেওঁ থিয় দিছিলে এই বিষয়ে ইয়াত আমি আলোচনা কৰিম যে ইতিমধ্যে ভাৰত চৰকাৰ আৰু আমন্ত্ৰণক্ৰমে অৰ্থাৎ ব্ৰিটিছে তেতিয়া জাৰ্মান বিশেষজ্ঞসকলক মাতিছিলে যে ভাৰতত কেনেকৈ তীখা উদ্যোগ স্থাপন কৰিব পৰা যায় যে ইয়াৰ সম্ভাৱনা আছে নেকি তাৰ ওপৰত অধ্যয়ন চলাবলৈ কৈছিলে আৰু তেওঁ তেতিয়া ৰিটাৰ ফন স্কুৱাৰ্ডছ তেওঁ এগৰাকী জাৰ্মান বিশেষজ্ঞ হয় তেওঁ অধ্যয়ন কৰিছিলে যে ভাৰতত প্ৰায় এটা লুৰ খনিৰ প্ৰমাণ তেওঁ পাইছিলে আৰু তাত কমচে কম 3-8 মাইল পৰ্যন্ত এই তীখাৰ খনিটো বিস্তৃত হৈছে প্ৰায় 200 গজমান ওখ 200 গজমান খুব তললৈকে আছে আৰু এইটো যদি উদঘাটন কৰিব পৰা হয় যে ভাৰতে যথেষ্ট পৰিমাণৰ তীখা উৎপাদন কৰিব পাৰিব কিন্তু ভাৰতত যি কয়লাৰ খনি আছিলে সেই কয়লাৰ খনি কিন্তু লু কটাবৰ বাবে উপযুক্ত নহয় বুলি তেওঁ উল্লেখ কৰিছিলে আৰু জামছেদজী টাটাই তেতিয়া ৰিটাৰ ফন স্কুৱাৰ্ডছৰ এই ৰিপৰ্টটো তেওঁ পঢ়িছিলে পঢ়ি উঠি তেওঁ মনটো উৎসাহী হৈছিলে কাৰণ লুৰখন যি খনিৰ যিটো সম্ভাৱনা সম্ভেদ পাইছিলে সেইটো বাবে তেওঁ উৎসাহী হৈছিলে কাৰণ তীখা উৎপাদন কৰিব পাৰিব কিন্তু তেওঁৰ যি কয়লা উৎপাদনৰ কথা কোৱা হৈছে এই কয়লা যে নিম্নমানৰ হয় এই কথাত তেওঁ সন্তুষ্ট হ'ব পৰা নাছিলে আৰু সেইবাবে তেওঁ লোহাৰ খনিৰ যি লু কলাবৰ বাবে ৱাৰাৰ যি কয়লা খনিৰ কয়লাৰ মান উন্নত কৰাৰ বাবে এটা কৌশল আৱিষ্কাৰ কৰিবলৈ তেওঁ এটা কাম কৰিছিলে যে বিভিন্ন ব্যক্তিক বিভিন্ন পুৰস্কাৰ তেওঁ ঘোষণা কৰিছিলে যে এই কয়লা খনিৰ পৰা যি উন্নত মানৰ সেই সময়ত কয়লা খনি কয়লা তেওঁলোকে খান্দিবলৈ চাইছিলে ৱাৰৰ পৰা আৰু সেই ৱাৰৰ পৰা তেওঁলোকে যিগৰাকী ব্যক্তিয়ে উন্নতমানৰ কয়লা খান্দি উলিয়াব পাৰিব তেওঁকে তেওঁ পুৰস্কৃত কৰিব এনেধৰণৰ বিভিন্ন লোকে বিভিন্ন কৌশল হাতত খটুৱাইছিলে আৰু এনেধৰণে কয়লা খান্দি পেলাই তীখা উদ্যোগত ব্যৱহাৰ কৰিবলৈ তেতিয়া ব্যৱস্থা তেওঁলোকে কৰিছিলে কিন্তু যিহেতু ৱাৰৰ যি খনি কয়লা খনি তাৰ কয়লা যিহেতু নিম্নমান আছিল সেই নিম্নমানৰ কয়লাকে কিন্তু তেওঁলোকে জামছেদজী টাটাই লু আৰু তীখা উদ্যোগত তেতিয়াও ব্যৱহাৰ কৰিছিলে লগতে তেওঁৰ কোম্পানীৰ অধীনত চলাব পৰাকৈ উপযুক্ত ঠাইৰ মাজেৰে কিছুমান কয়লাৰ খনি আৰু তেওঁৰ কাৰখানাৰ মাজত এটা ৰেলপথ পাতিবৰ বাবেও ব্ৰিটিছক তেতিয়া আবেদন জনাইছিলে কিন্তু এই ক্ষেত্ৰত চাব যে ব্ৰিটিছে কিয়নো ভাৰতীয় এটা কাৰখানাৰ বাবে ৰেলৰ চি পাতিব পাৰিব যে বিচাৰিব তেওঁলোকৰো এটা স্বাৰ্থ আছিলে ব্ৰিটিছসকলৰ আৰু এইটো কথা জামছেদজী টাটাই বুজি পাইছিলে যে ব্ৰিটিছসকলে যে ৰেল লাইন স্থাপন কৰিব ৰেল লাইন স্থাপন কৰি তেওঁলোকে ভাৰতৰ পৰা কেঁচা মালসমূহ ভাৰতৰ পৰা লৈ যাব লৈ পেলাই ব্ৰিটিছৰ তাত উৎপাদন কৰিব আৰু তাৰ পৰা এটা পৰিপক্ক সামগ্ৰীসমূহ ভাৰতলৈ লৈ আহিব আৰু ভাৰতত তেওঁলোকে টকা সংগ্ৰহ কৰিব আৰু তেওঁলোকৰ উদ্দেশ্যটো আছিলে এইটো আৰু এই কথা
জামছেদজী টাটাই খুব সুন্দরক বুঝিছিলে। আৰু কিন্তু তেওঁলোকৰ এই দৃষ্টিভংগীয়ে কিন্তু জামছেদজী টাটাৰ মনোবল ভাঙি দিব পৰা নাছিল, কাৰণ তেওঁ এটা উপযুক্ত সময়লৈ তেওঁ অপেক্ষা কৰিছিলে যে যেতিয়া উপযুক্ত সময় হ'ব তেতিয়াই তেওঁৰ ব্যৱসায়ত তেওঁ লাভ তেওঁ সফলতা লাভ কৰিব পাৰিব। আৰু 1899 চনত জামছেদজী টাটাৰ তেতিয়া বয়স আছিলে 60 বছৰ, আৰু সেই সময়তে ভাৰতৰ নতুন ভাইচৰয় হৈ আহিছিলে লৰ্ড কাৰ্জন। আৰু লৰ্ড কাৰ্জন অহাৰ পিছতে যিহেতু ভাৰতৰ বিভিন্ন পৰিৱৰ্তন কৰিছিলে সেইটো আপোনালোকে জানেই, তেওঁ কাৰ্যভাৰ যেতিয়া গ্ৰহণ কৰিছিলে, গ্ৰহণ কৰিয়েই ভাৰতত যি বৃহৎ উদ্যোগ স্থাপনৰ ক্ষেত্ৰত কিছুমান পূৰ্বৰ চৰকাৰী নীতি আছিলে সেই নীতিসমূহ উঠাই লৈছিলে। আৰু ইয়াৰ বাবে যিকোনো উপযুক্ত ব্যক্তিক তেওঁ লাইচেন্স বা অনুজ্ঞাপত্ৰ দিয়াৰ ব্যৱস্থা কৰিছিলে। আৰু এই সময়তেই জামছেদজী তেওঁ ইংলেণ্ড ভ্ৰমণলৈ যায়, আৰু ইংলেণ্ডত তেওঁ ভাৰতৰ যি ৰাজ্য সচিব আছিলে সেই ৰাজ্য সচিবক তেওঁ সাক্ষাৎ কৰিছিলে। আৰু সাক্ষাৎ কৰি জামছেদজী টাটাই ভাৰতত যি তীখা উদ্যোগৰ পৰিকল্পনা কৰিছিলে এই পৰিকল্পনাৰ কথা তেওঁ এই বিষয়ে সবিশেষ তেওঁক বিতংকৈ জনায়। আৰু তেতিয়া যি ভাৰতৰ প্ৰতি তেওঁৰ বোধ আছিলে, চিন্তা আছিলে, দৃষ্টিভংগী আছিলে জামছেদজী টাটাৰ, এইভাৱে আচৰণ কৰি ৰখা যি জামছেদজী টাটাৰ মনত কেৱল এটাই সপোন ভাৰতীয়, যে ভাৰতীয় পুঁজিৰে তেওঁ ভাৰতত এটা বৃহৎ উদ্যোগ স্থাপন কৰিব। পিছৰ 5টা বছৰ জামছেদজীয়ে বিশ্বৰ উন্নত দেশসমূহ ভ্ৰমণ কৰি ঔদ্যোগিক ক্ষেত্ৰত যিবিলাক দেশে উল্লেখযোগ্য ভূমিকা তেওঁলোকে গ্ৰহণ কৰিছে সেই কাৰিকৰী কৌশলসমূহ খুটি নাটি তেওঁ বুজ লয়। আৰু অৱশেষত তেওঁ এজন আমেৰিকান কাৰিকৰী বিশেষজ্ঞক লৈ তেওঁ ভাৰতলৈ আহে, আৰু তেওঁৰ যি তীখা উদ্যোগ এই তীখা উদ্যোগত খুলিবৰ বাবে তেওঁক এই বিশেষভাৱে কামত লগাইছিলে। 1930 চনৰ এপ্ৰিল মাহত তেওঁৰ লক্ষ্যত উপনীত হোৱাৰ এটা আশা সজীৱ হৈ আহিছিলে, কাৰণ সেই সময়ত উদ্যোগ স্থাপনৰ বাবে প্ৰয়োজনীয় লো আৰু কয়লা তেওঁ বিচৰাতকৈও অধিক মাত্ৰাত পোৱা গৈছিলে। কেৱল সেই সময়ত এটা কথা আছিলে যে উদ্যোগটো কেনেকৈ স্থাপন কৰিব পৰা যায়। যিহেতু উদ্যোগ স্থাপনৰ বাবে যি আহিলা লো আৰু কয়লা সেইটোতো সম্পূৰ্ণৰূপে পোৱা গ'ল, কেৱল এতিয়া উদ্যোগটো স্থাপন কৰিব লাগে যাৰ জৰিয়তে তীখা উৎপাদন কৰিব পৰা হ'ব। আৰু এনে সময়তেই কিন্তু জামছেদজীৰ শৰীৰ ক্ৰমাত দুৰ্বল হৈ আছিলে, কাৰণ তেওঁ বৃদ্ধ হৈ আছিলে সেই সময়ত। আৰু তেওঁ এই গুৰুত্বপূৰ্ণ কামভাৰ পিছত অৰ্পণ কৰে তেওঁৰ জ্যেষ্ঠ পুত্ৰ ভুৰাব টাটাৰ ওপৰত। গতিকে ভুৰাব টাটা আৰু আমেৰিকান বিশেষজ্ঞ চি এম ৱেল্ডে যুটীয়াভাৱে তেওঁলোকে একেলগে কাম কৰে, আৰু একেলগে কাম কৰি অৱশেষত তেওঁলোকে বিহাৰৰ এখন গাঁও বিচাৰে, আৰু সেই গাঁওখনৰ নাম হৈছে চাকচি গাঁও। আৰু তাৰ ওচৰৰ কালিমাটি ৰেল ষ্টেচনক কেন্দ্ৰ কৰি গঢ়লৈ উঠে জামছেদজী টাটাৰ এই সপোনৰ বাস্তৱৰ যি তীখা উদ্যোগ, এই তীখা উদ্যোগটো অৰ্থাৎ বিহাৰৰ যি চাকচি গাঁও, আৰু চাকচি গাঁৱতে তেওঁ জামছেদজীৰ এই তীখা উদ্যোগটো গঢ়ি তুলিবলৈ তেওঁলোকে সৰহ প্ৰচেষ্টা চলাইছিলে। কিন্তু তেওঁৰ এই সপোন বাস্তৱত গঢ় লোৱা চাবলৈ জামছেদজী নাছেৰৱাঞ্জী টাটাৰ সেইদিনা আৰু জীৱিত নাছিল, কাৰণ টাটা গ্ৰুপ প্ৰতিষ্ঠা হোৱাৰ আগতেই কিন্তু তেওঁৰ মৃত্যু হৈছিলে এই তীখা উদ্যোগটো। আৰু ইয়াৰ 3 বছৰ পূৰ্বে 1904 চনৰ 19 মে' তাৰিখে এইজনা মহান ভাৰতীয় উদ্যোগপাতিৰ পৰলোক প্ৰাপ্তি ঘটিছিলে। আৰু তেওঁ কিন্তু চিকিৎসাৰ বাবে বিদেশলৈ নিয়া হৈছিলে, আৰু ভাৰতত তেওঁৰ মৃত্যু হোৱা নাছিলে, ইংলেণ্ডত তেখেতৰ মৃত্যু হৈছিলে। মৃত্যুৰ পাছত তেওঁক সমাধিস্থ কৰা হয় ইংলেণ্ডৰ ব্ৰুকউড সমাধি ক্ষেত্ৰত। আৰু অৱশ্যে তেওঁৰ জীৱনকালৰ যি কৰ্মৰাজি, মহান কৰ্মৰাজি, এই কৰ্মৰাজিয়ে তেওঁক অমৰ কৰি ৰাখিলে বিহাৰৰ যি ক্ষুদ্ৰ গাঁও চাকচি, কাৰণ তাতেই সেই ক্ষুদ্ৰ গাঁওখনতেই বিশ্ববিখ্যাত তীখানগৰী জামছেদপুৰলৈ এই সৰু গাঁওখন পৰিৱৰ্তন হৈছিলে। আৰু জামছেদজী নাছেৰৱাঞ্জী টাটাৰ নামেৰে গঢ়লৈ উঠে এই বৃহৎ উদ্যোগ নগৰী জামছেদপুৰ, আৰু কাষতে প্ৰতিষ্ঠা হয় টাটানগৰ, যি আধুনিক ভাৰতৰ প্ৰগতিৰ এক জাগ্ৰতৰ প্ৰতীক। আশা কৰোঁ ভিডিঅ'টোৰ জৰিয়তে জামছেদজী টাটাৰ বিষয়ে আপোনালোকে সবিশেষ কিছু কথা গম পাব। আৰু এনেধৰণৰ বায়'গ্ৰাফী ছিৰিজসমূহ মই অন্য এজন ব্যক্তি লৈ পুনৰ উপস্থিত হ'মেই। আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাবৰ বাবে আপোনালোকে নব্য ভাৰতক ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু ভিডিঅ'টো চাই থকাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।